আজি আপোনালোকক মোৰ এই ভিডিঅ'ত স্বাগতম জনাইছোঁ আৰু প্ৰথমতে আপোনালোকক আজি মই এই ভিডিঅ'টি জনাব বিচাৰিম যে আপোনালোকে যিসকলে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পোষ্টত এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে যেহেতু আপোনালোকে জানে আজিৰ পৰা এপ্লাই প্ৰচেছ ষ্টাৰ্ট হৈছে ADRE 2.0ৰ আচলতে এপ্লাই থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ কাৰণে এপ্লাই যিহেতু হৈছে গতিকে আপোনালোকক কেনেকৈ আপোনালোকে এপ্লাই কৰিব যিখিনি প্ৰচেছ সেই প্ৰচেছখিনি দেখুৱাম বা যিখিনি গাইডলাইনছৰ কথা কোৱা হৈছে সেইখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিম চ' আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটোত নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখিব চ' সকলোকে প্ৰথমতে আপোনালোকে এপ্লাই কৰিবৰ বাবে আহিব লাগিব সেৱাৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত sevaonline.org আপোনালোকে এই পেজটো পাব আৰু আপোনালোকে এপ্লাই কৰোঁতে সদায় দুটা যিটো ব্ৰাউজাৰ আছে সেই ব্ৰাউজাৰ দুটা ইউজ কৰিব এটা হৈছে ক্ৰম আৰু এটা হৈছে আপোনালোকৰ মজিলা ফায়াৰফক্স এই দুটা ব্ৰাউজাৰতহে আপোনালোকে এপ্লাই কৰিব পাৰিব গতিকে ইয়াত এপ্লাই কৰিবৰ কাৰণে যেতিয়া এই পেজটো খুলিব ইয়াত দেখা পাব আপোনালোকে গ্ৰেড 3 পোষ্ট 4 আপোনালোকৰ গ্ৰেড 4 আচলতে যিখিনি পোষ্ট আছে সেইখিনি কথা আহিব চ' আপোনালোকে ইয়াত ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ থাৰ্ড পোষ্ট এনেকৈ বুলি যিটো আহিছে তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহিব এই পেজটো ইয়াত দেখিছে ইম্পৰ্টেণ্ট লিংকছ বুলি আহিছে আৰু এটা আহিছে নটিফিকেশ্যন এণ্ড চাৰ্কুলাৰ্ছ চ' যদি আপোনালোকে এডভাৰটাইজমেণ্টখন চাব বিচাৰে তেতিয়াহ'লে এই আপোনালোকৰ সোঁহাতে থকা যিটো পাৰ্ট সেইটোত আপোনালোকে চাব ইয়াত লিখা আছে আপোনালোকৰ কিমান কি পোষ্ট আছে কি আছে যিহেতু আপোনালোকক মই ভিডিঅ'ৰ মাধ্যমেদি জনাইছোঁ কেইটা পোষ্ট আছে আৰু কি কথা তাত কোৱা হৈছে চ' সকলোবিলাক কথা জনোৱা হৈছে চ' আপোনালোকক সেইটো মই নেদেখুৱাওঁ আজি বা নকওঁ আজি আপোনালোকক কৈছোঁ মই এই কেনেকৈ আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিবলৈ চেষ্টা কৰিব চ' সকলোকে প্ৰথমতে আপোনালোকৰ যি বাওঁফালে আছে অনলাইন এপ্লিকেশ্যন পৰ্টেল ফৰ ৰিক্ৰুটমেণ্ট অফ ক্লাছ থাৰ্ড পোষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আছাম এই যিটো পাৰ্ট আছে এইটো নতুনকৈ আহিছে গতিকে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক য'ত লিখা আছে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত আহি যাব এই পেজটো ইয়াত আপোনালোকে নিউজ এণ্ড আপডেটছ বুলি যিটো পাৰ্ট আছে তাত দেখিছে এটা হৈছে ডাউনলোড ৰিক্ৰুটমেণ্ট এডভাৰটাইজমেণ্ট আৰু এটা হৈছে ফ্ল' চাৰ্ট ফৰ ক্লাছ থাৰ্ড আপোনালোকক এইকেইটা দৰকাৰ নাই হেল্প ডেস্ক এটা নাম্বাৰো দিছে গতিকে তাতো আপোনালোকে হেল্প ডেস্কৰ নাম্বাৰটোত ফোন কৰি কিনে সুধিব পাৰে কিবা যদি আপোনালোকে নাজানে এতিয়া আপোনালোকৰ ওচৰত আহি যাব ওপৰত চাৰিটা অপশ্যন হোম এপ্লিকেশ্যন ফৰ্ম লগ ইন আৰু কণ্টেক্ট আছ চ' ইয়াত আপোনালোকে যিটো এপ্লিকেশ্যন ফৰ্ম আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব এই গাইডলাইনখিনি ইয়াত কি কথা কোৱা হৈছে আপোনালোকে ভালদৰে যাতে পঢ়ি লয় বা ভালদৰে যদি চাই লয় সেইটো আপোনালোকৰ কাৰণে ভাল হ'ব চ' কি কৈছে আপোনালোকে সেইখিনি শুনি লওক দ্য কমিশ্যন ইনভাইটছ এপ্লিকেশ্যন ইন অনলাইন মোড অনলি কেণ্ডিডেটছ আৰ ৰিকুৱাৰ্ড টু লগ অন টু www.sevaonline.org or assam.gov.in এই দুটা ৱেবছাইট আপোনালোকৰ কাৰণে দিছে অনলাইন এপ্লিকেশ্যনৰ কাৰণে single online application for each class of post can be filled in and submitted in the prescribed web portal within the last date of submission of application as mentioned in the advertisement আপোনালোকক কৈছে যে এজন মানুহে এটা পোষ্ট সাধাৰণতে আপোনালোকে এপ্লাই কৰিব পাৰিব গতিকে আৰু লাষ্ট ডেটৰ আগত আপোনালোকে কৰিব লাগিব চ' সেইখিনি কথা আপোনালোকে উল্লেখ কৰিছে তাৰপিছত আমাৰ ৰেডেৰে আপোনালোকক বুজাইছে এজ ফাৰ্ষ্ট ষ্টেপ a candidate has to do common registration in the portal before proceeding with filling of the online application of class 3rd post or class 4th post আপোনালোকক কৈছে যে প্ৰথম ষ্টেপছটোত আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব পৰ্টেলটোত আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছতহে আপোনালোকে আচলতে ইয়াত এপ্লাই কৰিব পাৰিব যি আপোনালোকে ক্লাছ 3rডে হওক বা 4thতে হওক যি পোষ্টৰ কাৰণে এপ্লাই নকৰক লাগিলে তাত আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব কেণ্ডিডেটছ মে ৰেজিষ্টাৰ ফ্ৰম আইদাৰ অফ দ্য ক্লাছ 3rd or class 4 website. For example, if a candidate register for class 3rd post, then she need not register again for class 4th post. আপোনালোকে কৈছে যদি আপোনালোকে এটা পোষ্টৰ কাৰণে এপ্লাই কৰে অৰ্থাৎ আপোনালোকে ধৰি লওক গ্ৰেড 3 কাৰণে এপ্লাই কৰিলে গ্ৰেড 3 কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু গ্ৰেড 3 কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত যদি আপোনালোকে গ্ৰেড 4তো এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে দুবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে এবাৰে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব সেই একেটা ৰেজিষ্ট্ৰেশ্যনতে আপোনালোকে এপ্লাই কৰিব পাৰিব কেণ্ডিডেটছ মে ফিল the application form with the same registered ID either for class 3rd post for class 4th post for both as per eligibility আপোনালোকৰ যদি eligibility আছে তেতিয়াহ'লে আপোনালোকে দুইটা পোষ্টতে এপ্লাই কৰিব পাৰে কিন্তু এটাই ৰেজিষ্ট্ৰেশ্যন আইডি আপোনালোকৰ থাকিব ইয়াৰ পিছত কৈছে 3 নম্বৰ পইণ্টত বিফৰ ফিলিং দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম এন এপ্লিকেণ্ট হেজ টু আইডেণ্টিফাই দ্য কেটেগৰী অফ post for which she is eligible and applicants can submit for multiple category of post as per his or eligibility through online application form. For example, in respect of class 3rd post, a candidate with minimum qualification specified in B, C or D can also apply for qualification specified in A, and a candidate with minimum qualification specified in C and D can also apply for qualification specified in A and B. Similarly, a candidate with minimum qualification specified in F can also apply for qualification specified in E. এটা আপোনালোক কৈছে যে আপোনালোকে যদি আপোনালোকৰ কোৱালিফিকেশ্যন থাকে
যেহেতু ইয়াত আপোনালোকৰ যি পোষ্ট আছে বা যিখিনি পোষ্ট সাধাৰণতে আছে কেটেগৰী যিকেইটা আছে সেই কেটেগৰীৰ মতে যদি আপোনালোকৰ হয় তেতিয়াহ'লে আপোনালোকে সেই কেটেগৰী যি আপোনালোকৰ কোৱালিফিকেশ্যন সেই কেটেগৰীকেইটাৰ কাৰণে সুটেবল হয় আপোনালোকে গোটেইকেইটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰে। তাত কোনো ধৰণৰ ধৰাবন্ধা নিয়ম নাই। সেইটো আপোনালোকে হয়তো বুজি পাইছে, কাৰণ কিছুসকলৰ অকল গ্ৰেজুৱেশ্যন আছে, কিছুসকলৰ গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ আছে, কিছুসকলৰ গ্ৰেজুৱেশ্যন কম্পিউটাৰ ষ্টেন'গ্ৰাফাৰ গোটেইখিনি আছে, কিছুসকলৰ গ্ৰেজুৱেশ্যন আছে লগত লাইব্ৰেৰী চায়েন্স আছে আৰু কম্পিউটাৰ আছে। গতিকে এই যাৰ যি কোৱালিফিকেশ্যন আছে তেওঁলোকে আচলতে এপ্লাই কৰিব পাৰে। আৰু আপোনালোকক যেতিয়া কম্পিউটাৰ আৰু গ্ৰেজুৱেশ্যন থাকিব আপোনালোকে গ্ৰেজুৱেশ্যনো এপ্লাই কৰিব পাৰিব, গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ এপ্লাই কৰিব পাৰিব। কাৰোবাৰ যদি লাইব্ৰেৰী চায়েন্স কম্পিউটাৰ আছে তেতিয়াহ'লে তেওঁলোকে তিনিওটা পোষ্টত এপ্লাই কৰিব পাৰিব। গতিকে এনেকুৱা কথা আপোনালোকক ইয়াত ক'ব চেষ্টা কৰিছে। An applicant has to apply separately for class 3rd post, for class 4th post if desired. আপোনালোকে separately ইয়াত এপ্লাই কৰিব পাৰে বুলি কৈছে। The applicant has to clearly mention and fill yes or for the category of post where he wants to apply and fill no against the category of post where he does not want to apply for. আপোনালোকে ইয়াত এটা অপশ্যন আহিব আচলতে এপ্লাই কৰাৰ সময়ত যে আপোনালোকে যিটো কেটেগৰী এপ্লাই কৰিব বিচাৰিছে তাত ইয়েছ আৰু ন' বুলি অপশ্যন আহিব। যদি আপোনালোকে ধৰি লোৱা হওক যদি আপোনালোকৰ গ্ৰেজুৱেশ্যন কেৱল আছে তেতিয়াহ'লে তাত যিটো গ্ৰেজুৱেশ্যনৰ পোষ্ট আছে তাতে আপোনালোকে এপ্লাই কৰিব। যদি আপোনালোকৰ গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ আছে তেতিয়াহ'লে আপোনালোকে গ্ৰেজুৱেশ্যনটোতো য়েছ কৰিব আৰু গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰটোতো আপোনালোকে য়েছ কৰিব। প্ৰথমতে আপোনালোকে ভেলিড মোবাইল নম্বৰ দিব 6 নম্বৰ যিটো পইণ্ট, আৰু সেই ভেলিড মোবাইল নম্বৰৰ OTP এটা যাব। গতিকে সেই OTPটো আপোনালোকে ফিল আপ কৰিবলৈ কৈছে। তাৰপিছত কৈছে কেণ্ডিডেট ৰিকুৱাৰ্ড টু ফিল আপ দ্য অনলাইন প্লেটফৰ্ম হুইচ কনচিষ্ট অফ পাৰ্চনেল ইনফৰমেশ্যন, চইচ অফ এক্সামিনেশ্যন চেণ্টাৰ, আপলোডিং চিগনেচাৰ এণ্ড ফটোগ্ৰাফ। আপোনালোকে যিখন ফৰ্ম ফিল আপ কৰিব তাত সাধাৰণতে আপোনালোকৰ নিজৰ ইনফৰমেশ্যন থাকিব, এক্সাম চেণ্টাৰ কোনটো আপোনালোকে ল'ব সেইটো থাকিব, আৰু চিগনেচাৰ আৰু ফটোগ্ৰাফ তাত আপলোড কৰিব লাগিব। এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড উইল হেভ টু বি ইউজ ফৰ ফাৰ্ডাৰ লগ ইন টু দ্য পৰ্টেল। আপোনালোকে এপ্লিকেশ্যন নাম্বাৰটো আৰু পাছৱৰ্ডটো ভালদৰে ৰাখিব, আপোনালোকৰ ভৱিষ্যতে দৰকাৰ হ'ব। যিটো আপোনালোকে ফটো বা চিগনেচাৰ আপলোড কৰিব সেইটো আপোনালোকৰ যিটো চাইজ বা যিটো চাইজৰ কথা কোৱা হৈছে সেইটো আপোনালোকক মই ইয়াত জনাইছোঁ। ইয়াত আপোনালোকে size of photograph and signature should not more than 35 KB and 30 KB respectively in JPEG or JPG format only. আপোনালোকে এইটো মনত ৰাখিব যে ফটো আৰু চিগনেচাৰটো আপোনালোকৰ 35 KB আৰু 30 KB কে, অৰ্থাৎ ফটো 35 KB কে বেছি হ'ব নোৱাৰিব আৰু চিগনেচাৰ 30 KB কে বেছি হ'ব নোৱাৰিব, আৰু সেই ফটো বা চিগনেচাৰ JPEG আৰু JPG ফৰ্মেটতে হ'ব লাগিব, সেইটো মনত ৰাখিব। আৰু আপোনালোকে ফৰ্মখন যেতিয়া সম্পূৰ্ণ ফিল আপ কৰিব তাৰপিছত আপোনালোকে এবাৰ প্ৰিভিউ যেতিয়া এপ্লিকেশ্যন ফৰ্মখন চাব, ভালদৰে চাই ল'ব। তাৰপিছত যদি ভালে থাকে সব ঠিকে থাকে তেতিয়া ছাবমিট কৰিব, ভেৰিফাই কৰাৰ পিছত ছাবমিট কৰিব। আৰু এবাৰ ছাবমিট হোৱাৰ পিছত আকৌ আপোনালোকে তাক কাৰেক্ট কৰিব নোৱাৰিব কোনো পধ্যে, সেইটো আপোনালোকক ইয়াত কৈছে। কোনো ধৰণৰ ইয়াত অৰিজিনেল ডকুমেণ্টছ বা তেনেকুৱা চেণ্ড কৰিব প্ৰয়োজন নাই, ডাইৰেক্টলি অনলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিলেই হৈ গ'ল। আৰু যদি কিবা মিষ্টেকছ হয় তেতিয়াহ'লে আচলতে কোনো ৰেছপনচিবল নহয় বুলি কৈছে, আৰু লগতে আপোনালোকক কৈছে যে তাক আপোনালোকে কাৰেক্টটো কৰিব নোৱাৰিব পিছৰ অৱস্থাত। আৰু লগতে আপোনালোকে আৰু এটা কথা কৈছে, সেইটো হৈছে মজিলা ফায়াৰফক্স বা গুগল ক্ৰমত আপোনালোকে এইটো ভালদৰে এপ্লাই কৰিব পাৰিব। এতিয়া আপোনালোকে ইয়াত নেক্সটত ক্লিক কৰিব। এইখিনি পঢ়ি লোৱাৰ পিছত নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত আহিব এই পেজটো। ইয়াত আপোনালোকে মনত ৰাখিব প্ৰথমতে কৈছে যে ইয়াত এপ্লিকেশ্যন ফৰ্মখন দিছে আৰু ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছাম, ৰেজিষ্ট্ৰেশ্যন নম্বৰ বিচাৰিছে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছামৰ, আৰু লগতে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো বিচাৰিছে। যদি আপোনালোকে আগত ফিল আপ কৰা নাই তেতিয়াহ'লে ৰেজিষ্টাৰ্ড কৰি ল'ব প্ৰথমতে, ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ, ৰেজিষ্টাৰ কৰি ল'ব। ইয়াত ফুল নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, ইমেইল ID, ৰেজিষ্ট্ৰেশ্যন আপোনালোকে এক্সচেঞ্জ নাম্বাৰটো দি দিব, মোবাইল নাম্বাৰটো দিব, চেণ্ড OTP কৰিব, OTPটো আহিব, OTP ভৰাব, তাৰপিছত ছাবমিট কৰিব। ছাবমিট কৰাৰ পাছত ইয়াৰ পিছতহে আপোনালোকে কি কৰিব, এই পেজটো যেতিয়া হৈ যাব ইয়াৰ পিছত বেক কৰি এই পেজটোত আহিব। ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব, আপোনালোকৰ যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছামৰ আছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ মানে ফোন নাম্বাৰটো, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনালোকৰ দি দিব, এক্সচেঞ্জৰ নাম্বাৰটো দিব, বুজি পাইছে, আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো দিব। সেই দুটা দিয়াৰ পিছত নেক্সট কৰিব, তেতিয়া আপোনালোকৰ আহি যাব ফৰ্মখন। তাৰপিছত ফৰ্মখন ভালদৰে পঢ়িব, ভালদৰে পঢ়াৰ পিছত গোটেই ডিটেইলছখিনি আপোনালোকে ভালদৰে ভৰাব, মাৰ্কছ ভৰোৱাখিনি যিখিনি আছে গোটেইখিনি ভৰাব। নেক্সট পেজত আপোনালোকে ফটো আপলোডিং কৰিব পাব, সেইখিনি আপোনালোকে কৰি ল'ব, ফটো চিগনেচাৰ গোটেইখিনি আপোনালোকে কৰি ল'ব। কোনটো চেণ্টাৰ আপোনালোকে পৰীক্ষা দিব, অৰ্থাৎ আপোনালোকে য'তে পৰীক্ষা দিয়ে সেই চেণ্টাৰটো আপোনালোকে চিলেক্ট কৰিব, আৰু চিলেক্ট কৰাৰ পিছত ভালদৰে প্ৰিভিউ কৰি কিনে ছাবমিট কৰিব। এইখিনি আপোনালোকে কৰাৰ পিছত আপোনালোকৰ যিহেতু ইয়াত ফিজ নালাগে গতিকে ফিজৰ কোনো কথা নাহে, আৰু তাৰপিছত আপোনালোকৰ সম্পূৰ্ণ হৈ যাব প্ৰচেছটো। আপোনালোকে যদি তাৰ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব বিচাৰিব তেতিয়াহ'লে আপোনালোকে তাতে অপশ্যন পাব, আপোনালোকে ডাউনলোডো কৰি ল'ব পাৰিব। চ' আজিলৈ আপোনালোকক এইখিনি কথা জনালোঁ, আৰু আপোনালোকক ইয়াৰ ষ্টেপ বাই ষ্টেপ যিখিনি প্ৰচেছ আছে আপোনালোক গোটেইখিনি কথা ক'লোঁ, কিন্তু দেখুৱাইও দিম আপোনালোকক নেক্সট আপোনালোকৰ যিটো ভিডিঅ' আহিব তাত আপোনালোকে সম্পূৰ্ণ প্ৰচেছখিনিও চাব পাব। গতিকে আজিলৈ আপোনালোকক এইখিনি কথা জনাই এই ভিডিঅ'টোৰ বিদায় মাগিছোঁ। ধন্যবাদ।